শিল্পীর মনবুর সরল শিল্পী মনে সদায় বিচারে সৃষ্টিশীলতা ব্যতিক্রম নহয় চিত্রশিল্পী নীলিম মহন্ত অবশেষত অরুণাচল আৰক্ষীৰ কবলৰ পৰা মুক্ত হল চিত্রশিল্পী নীলিম মহন্ত অরুণাচলৰ সচিবালয়ৰ দেৱালত নো মোৰ ডেম লিখি আৰক্ষী ৰূপত পৰা চিত্রশিল্পীগৰাকীক অবশেষত মুক্ত কৰি দিলে অরুণাচল আৰক্ষীয়ে শিল্পীসকলৰ মনবোৰ আনতকৈ যে পৃথক সেয়া তেওঁলোকৰ চিন্তা আৰু দৃষ্টিভংগীতেই প্ৰকাশ পায় তেওঁলোকে সকলোতে বিচাৰি ফুৰে সৃষ্টিশীলতা মনত অনবৰত কঢ়িয়াই ফুৰে যোগাত্মকতা সেয়েহে হয়তো জেলৰ চাৰিবেৰৰ ভিতৰতো বন্ধুৰ উমেৰে জীপাল হৈছিল নীলিম জেলত কৈদীৰে হৈছিল বন্ধুত্ব খাইছিল জনগোষ্ঠীয় খাদ্য জেলৰ ভিতৰত উপভোগ কৰিছিল জীৱন নীলিমৰ মতে এতিয়াও চুবুৰীয়া ৰাষ্ট্ৰৰ সৈতে আমাৰ নাই কোনো একতা জেলৰ পৰা ওলাই এই একতা বৃদ্ধি কৰিবলৈ সকলোকে আহ্বান জনালে নীলিমে আমাৰ ইউনিটি এটা আমাৰ মেছেজ এটা লাগে দিব লাগে আচলতে ইউনিটি মেছেজ এটা যিটো আগৰ পৰা এটা গেপ হৈ আছে অৰুণাচল আৰু অসম যিমান আমি ওচৰৰ মানুহ আমি অৰুণাচল আৰু লখিমপুৰ ইমান ওচৰৰ তথাপিও আমাৰ সেই একতাটো কম কম এটা অনুভৱ মোৰ হৈছে আৰু সেইটো হ'ব নালাগে কেতিয়াও সেইটো আমি কি কি হৈছিলে কি কি নাই তাৰ ওপৰত কিবা এটা লিখিম মই নিজে এটা ভালকৈ চাই মেলি চাই চিতি লকাৰ ভিতৰত ভাল লাগিলে বন্ধুকেইজনমান পালোঁ পাঁচজন নতুন তেখেতসকলেও ভাল ভাল খানা আহিছিলে ট্ৰেডিশ্যনেল ফুড আহিছে তেখেতসকলৰ মানে ব্যৱহাৰ ভাল লাগিলে ধুনীয়া হয় চিনাকি হ'ল এতিয়া তেখেতসকল যেতিয়া ওলাব বোলে পাৰ্টি দিব বুলি কৈছে আমি মিলি একেলগে পাৰ্টি কৰিম ডিজে পাৰ্টি কৰিব বোলে ইফালে চিত্ৰশিল্পীজন লখিমপুৰত প্ৰৱেশ কৰাৰ পিছতেই অসম অৰুণাচল সীমান হাৰমতি গুমটো গেটত শিল্পীজনক স্বাগতম জনালে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে বিহপুৰীয়াৰ পৰা হৰণ বৰা ৰিপৰ্ট নিউজ ডেস্ক